নমস্কাৰ বন্ধুসকল, মিচিং জনগোষ্ঠীয় লোকসকলৰ জাতীয় উৎসৱ আলি আই লিগাং উৎসৱটি চৰকাৰী বন্ধ নিদিয়াৰ প্ৰতিবাদত অসমৰ শিক্ষামন্ত্ৰী ৰনুজ পেগু ডাঙৰীয়াই এটা মন্তব্য আগবঢ়ালে। এই মন্তব্যটো হৈ গ'ল, মিচিং লোকসকলৰ মাজত চৰকাৰী বিষয়াৰ সংখ্যা কম নাইবা চাকৰি কৰা মানুহৰ সংখ্যা কম, এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে? এটা জাতীয় উৎসৱৰ লগত চাকৰিৰ কি সম্বন্ধ থাকিব পাৰে আপোনালোকে নিজে চিন্তা কৰকচোন বন্ধুসকল। এতিয়া তেখেতে জবৰদস্তি কৰি পেলাই এইটো জনাব বিচাৰে নেকি যে মিচিং জনগোষ্ঠীয় লোকসকলৰ জাতীয় উৎসৱ আলি আই লিগাং উৎসৱটি কৃষিভিত্তিক নহয়, যেন চাকৰিভিত্তিকহে। এতিয়া অসমত তেনেকুৱা বহুতো জাতীয় উৎসৱ আছে, আপোনাৰ আমাৰ ৰঙালী বিহু, কাতি বিহু, ভোগালী বিহু, কৃষিৰ ওপৰত নিৰ্ভৰ কৰে। ৰনুজ পেগু ডাঙৰীয়া, কৃষিৰ ওপৰত নিৰ্ভৰ কৰি এনেকুৱা ধৰণৰ উৎসৱ আমি সকলো অসমীয়াই একত্ৰিত হৈ পেলাই উদযাপন কৰোঁ। কিন্তু আপোনাৰ এই যিটো মন্তব্য, এই মন্তব্যৰ পৰা এইটোৱে অৰ্থ প্ৰকাশ পাইছে যে অসমৰ যিকোনো জাতীয় উৎসৱেই কৃষিভিত্তিক নহয়, চাকৰিভিত্তিকহে। অসমৰ শিক্ষামন্ত্ৰী মাননীয় ৰনুজ পেগু ডাঙৰীয়া, আপুনিও এজন নিজেই মিচিং সম্প্ৰদায়ৰ লোক, আপোনাক আলি আই লিগাঙৰ ডেফিনেশ্যন আমি এক্সট্ৰাকৈ দিব নালাগে। আলি আই লিগাং উৎসৱটি কিয় উদযাপন কৰা হয়, কেনেকৈ উদযাপন কৰা হয়, কি ভিত্তিত উদযাপন কৰা হয়, তাৰ ডেফিনেশ্যন আপোনাক এক্সট্ৰাকৈ দিবলৈ কোনো দৰকাৰ নাই, কিয়নো আপুনি নিজেই এগৰাকী মিচিং সম্প্ৰদায়ৰ লোক। আপুনি ৰাজনীতি কৰিছে কৰক, তাত আমাৰ মাত মাতিবলগীয়া একোৱে নাই, কিন্তু অনুগ্ৰহ কৰি আপুনি মিচিং জনগোষ্ঠীয় লোকসকলৰ জাতীয় উৎসৱটিক লৈ পেলাই আপুনি ৰাজনীতি নকৰিব, মিচিং লোকসকলৰ আবেগৰ লগত আপুনি ৰাজনীতি নকৰিব। আপোনাৰ এই মন্তব্যৰ পৰা, আপোনাৰ এই কৰ্মকাণ্ডৰ পৰাই সমগ্ৰ অসমবাসী ৰাইজে স্পষ্টভাৱে গম পাই গৈছে যে মিচিং জনগোষ্ঠীয় লোকসকলৰ অস্তিত্ব নাশ কৰাৰ ক্ষেত্ৰত আপুনি সম্পূৰ্ণৰূপে সহযোগিতা আগবঢ়াইছে। নহ'লে আপুনি নিজেই নিজৰ জাতীয় উৎসৱটিৰ অস্তিত্ব নাশ কৰাৰ ক্ষেত্ৰত ইমানটি পদক্ষেপ আপুনি কেতিয়াও নললেহেঁতেন, অস্তিত্ব কেনেকৈ নাশ হ'ব? আপোনাক মই কথা সহজ ভাষাত আপোনাক মই বুজাব বিচাৰিছোঁ, যদি এই উৎসৱটি চৰকাৰী বন্ধ হিচাপে ঘোষণা কৰি দিয়া যদি নাযায়, তেতিয়া ছাত্ৰ ছাত্ৰীখিনি নাইবা ল'ৰা ছোৱালীখিনি ক'ত থাকিব? নিশ্চয় স্কুলত থাকিব নাইবা কলেজত থাকিব। যিসকল লোকে আজি আলি আই লিগাং উদযাপন কৰি আছে, এই উদযাপন কৰা লোকসকল ভৱিষ্যতে নাইকিয়া হৈ যায়, কাইলৈ পৰহিলৈ নাইকিয়া হৈ যাব। যেতিয়া নাইকিয়া হৈ যাব, তেতিয়া এই আলি আই লিগাং উৎসৱটি কোনে উদযাপন কৰিব? উদযাপনৰ দায়িত্ব, উদযাপনৰ গুৰি ধৰোঁতা কোন হ'ব? নিশ্চয়কৈ আজিৰে স্কুল কলেজত পঢ়ি থকা ছাত্ৰ ছাত্ৰীখিনি নাইবা ল'ৰা ছোৱালীখিনিয়ে গুৰি নধৰিব, কিন্তু কেনেকৈ? তেওঁলোকে আলি আই লিগাং কি বস্তু প্ৰেক্টিকেলি দেখিয়ে নাপালে, আলি আই লিগাঙৰ ডেফিনেশ্যন কি একো বুজিয়ে নাপালে, কেনেকৈ বুজি পাব? যোনদিনা বুজিব লাগিছিল সেই বুজনিৰ দিনটোতেই তেওঁলোক স্কুলত নাইবা কলেজত আছিল, কেনেকৈ বুজি পাব নাইবা কেনেদৰে গুৰি ধৰিব? এনেকুৱা ধৰণেৰে নিজৰ অস্তিত্বটো, মিচিং জনগোষ্ঠীয় লোকসকলৰ অস্তিত্বটো ক্ৰমান্বয়ে ক্ৰমান্বয়ে নাইকিয়া হৈ নাযাব? আপুনি যদি এনেকুৱা ধৰণৰ পদক্ষেপ হাতত লৈ সমাজখনৰ পৰিৱৰ্তন যদি চিন্তা কৰিছে, মিচিং জনগোষ্ঠীয় লোকসকলৰ সমাজখনৰ উন্নতিকৰণৰ কথা যদি চিন্তা কৰিছে, তেতিয়াহ'লে অনুগ্ৰহ কৰি আপুনি মিচিং জনগোষ্ঠীয় লোকসকলৰ ভাষা সাহিত্যৰ উন্নতিকৰণৰ কথা আপুনি চিন্তা কৰক, মিচিং জনগোষ্ঠীয় লোকসকলৰ সাংস্কৃতিক দিশটো উন্নতিকৰণৰ কথা আপুনি চিন্তা কৰক। আপুনি কোৱা গতে মিচিং জনগোষ্ঠীয় লোকসকলৰ মাজত চৰকাৰী কৰ্মচাৰীৰ সংখ্যা কম, গতিকে তেওঁলোকৰ মাজৰ পৰা আৰু অধিক লোকক চৰকাৰী কামত নিযুক্ত কৰাৰ কথা আপুনি চিন্তা কৰক। তেতিয়া চাব আপোনাক সকলোৱেই অসমৰে খিলঞ্জীয়া ভূমিপুত্ৰৰ এগৰাকী মিচিং সম্প্ৰদায়ৰ ব্যক্তি বুলি আপোনাক সকলোৱে আদৰি ল'ব, মৰম কৰিব। নহ'লে চাব মাত্ৰ কেইটকামান পইচাৰ বাবে নিজৰ জাতিটোৰ লগত ৰাজনীতি কৰি নিজৰ জাতিটোৰ অস্তিত্ব নাইকিয়া কৰাৰ ক্ষেত্ৰত আগভাগ লোৱা এজন জাতিদ্ৰোহী বুলি আপোনাক অপমান কৰিবলৈ আৰু বৰ বেছি সময় নাই। এইখিনিতে বন্ধুসকল মোৰ এটা হাঁহি উঠিছে সেইসকল লোকৰ ওপৰত, যিসকল লোকে নিজকে TMPK, নিজকে MMK নাইবা মিচিং জনগোষ্ঠীয় লোকসকলৰ জাতীয় দল সংগঠনৰ একো একোজন সদস্য নাইবা লিডাৰ বুলি পৰিচয় দিয়া সেইসকল লোকৰ ওপৰত মোৰ এটা হাঁহি উঠিছে, কিয়নো তেওঁলোকৰ অস্তিত্ব এতিয়া সংকটৰ পথত আহি পৰাৰ পাছতো তেওঁলোক এতিয়া নিমাত কিয়, তেওঁলোকৰ মাত এটাও শুনিবলৈ পোৱা নাই, তাৰ মূল কাৰণ কি? গতিকে যিসকল লোকে মিচিং জনগোষ্ঠীয় লোকসকলৰ অস্তিত্ব নাইকিয়া কৰাৰ ক্ষেত্ৰত আগভাগ লৈ আছে, তেওঁলোকৰ লগত এই জাতীয় দল সংগঠনৰ লোকসকলে, প্ৰায় কিছুমান বুলি কৈছোঁ, কিছুমান লোকসকলে অৰিহণা আগবঢ়াইছে নেকি নাইবা সহযোগিতা আগবঢ়াইছে নেকি? তেওঁলোকৰ মাত কিয় শুনিবলৈ পোৱা নাই? প্ৰতিটো জাতীয় দল সংগঠনকেই সমাজখনৰ মেৰুদণ্ড বুলি কোৱা হয়, কিন্তু আজি এই মেৰুদণ্ডডালেই যদি সমাজখন নাশ হোৱাৰ পথত অহাৰ পাছতো মনে মনে যদি থকা দেখিবলৈ পোৱা যায়, তেতিয়াহ'লে তেওঁলোকৰ পৰা
তেনেকুৱা জাতীয় দল সংগঠনৰ পৰা আমি কি আশা কৰিব পাৰোঁ? আৰু এইখিনিতে মই এটা কথা কৈ থ'ব বিচাৰিছোঁ বন্ধুসকল, যেতিয়ালৈকে মিচিং জনগোষ্ঠীয় লোকসকলৰ আলি আই লিগাং উৎসৱটি সমগ্ৰ অসমত চৰকাৰী বন্ধ হিচাপে ঘোষণা কৰা যদি নাযায়, ঠিক তেতিয়ালৈকে অনুগ্ৰহ কৰি মিচিং জনগোষ্ঠীয় লোকসকলৰ জাতীয় দল সংগঠনৰ একো একোজন ব্যক্তি, একো একোজন লিডাৰ বুলি মোৰ আগত চিনাকি নিদিব নাইবা পৰিচয় নিদিব।